নিরাপত্তাহীনতাত ভুগিছে শিল্পী সুবাসনা দত্ত চোরৰ সাফাই অভিযান সুবাসনা দত্তৰ বাসগৃহত মহানগৰীত পুনৰ চোরৰ সন্ত্ৰাস হাৰি নগল শিল্পীও বৰখজাইত শিল্পী সুবাসনা দত্তৰ বাসগৃহত এইবাৰ চোরে চলালে সাফাই অভিযান নিশা ঘৰত পৰিয়ালৰ সৈতে শুই আছিল শিল্পীগৰাকী শুই থকা অৱস্থাতে বাসগৃহটোৰ সোঁফালৰ খিৰিকীৰ গ্ৰিল ভাঙি প্ৰৱেশ কৰে চোরৰ দলটো লুটি নিলে সুবাসনা দত্তৰ গাড়ীৰ চাবি আৰু চি চি টিভিৰ মনিটৰ কালি ৰাতি আমাৰ খিৰিকীৰ গ্ৰিল ভাঙি পেলাই সোমালে চি চি টিভিৰ যিটো মনিটৰ আছিলে সেইটো উঠাই লৈ গুচি গ'ল আৰু গোটেই আমাৰ বাউণ্ডেৰীত যিমান চি চি টিভি আছিলে চব কাট কৰি থৈ গুচি গ'ল দুটা মোবাইল লৈ গৈছে তো সেইটো বহুত বেছি আচলতে নিৰাপত্তাহীনতাৰ কথা আৰু খুব বেছি ভয় খাই গৈছোঁ আচলতে আমি ইটোৰ পিছত সিটোকৈ অঘটনে পিছনেৰা হৈছে শিল্পীগৰাকীৰ সেয়েহে নিরাপত্তাহীনতাত ভুগিছে এতিয়া সুবাসনা দত্ত ঘৰত মানুহ থকাৰ সময়তে চোরে ভিতৰৰ পৰা খুলি নিয়ে চি চি টিভিৰ মনিটৰ আৰু গাড়ীৰ চাবি বেলতলাৰ পৰা বন্দন গগৈৰ ৰিপৰ্ট প্ৰাগ নিউজ